প্ৰথমে মই সংগীতে আপোনালোক সকলোকে আন এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ কাৰণে সুতুলি পিঠাৰ ৰেচিপিটো আগবঢ়াইছোঁ। আশা কৰিছোঁ আপোনালোকে ভাল পাব আৰু এই পিঠাবিধ খাবলৈ সঁচাকৈ খুবেই ধুনীয়া লাগে। আগতে যদি আপোনালোকে বনাই খোৱা নাই, এবাৰ হ'লেও বনাই খাব, নিশ্চয় ভাল পাব। তেতিয়াহ'লে দেৰি নকৰি বলক আজি ৰেচিপিটো আমি আৰম্ভ কৰোঁ। পিঠা বনাবৰ কাৰণে ইয়াত মই বৰা চাউলৰ পিঠাগুড়ি ব্যৱহাৰ কৰিছোঁ। এয়া মই ডেৰ বাটি পিঠাগুড়ি লৈছোঁ আৰু পিঠাগুড়িখিনি কেঁচা পিঠাগুড়ি। আপুনি পিঠাৰ পৰিমাণ যিমানখিনি বনাব বিচাৰে সেইমতে পিঠাগুড়িৰ পৰিমাণ লৈ ল'ব, ইমানখিনিয়ে ল'ব লাগিব বুলি কথা নাই। মই ইয়াত ডেৰ বাটি লৈছোঁ। এতিয়া ইয়াতে গুড় যোগ কৰিম আৰু গুড়খিনি একদম পাতল পাতলকৈ কাটি ল'ম। আপোনালোকে যদি এনেদৰে কাটিবলৈ বেয়া পায় তেতিয়াহ'লে অলপ টুকুৰা টুকুৰ কৰি অকণমান পানী দি উতলাই ল'ব, তাৰপিছতে ঠাণ্ডা হোৱাৰ পিছত ব্যৱহাৰ কৰিব পাৰিব। মই এনেদৰে কাটি লৈছোঁ, দেখিছে বহুত পাতল হৈছে আৰু এয়া আধা বাটিতকৈ অকণমান বেছিকৈ লৈছোঁ। গুড় যিমান দিয়া হয় পিঠাবোৰ খাবলৈ সিমানেই টেষ্টি হয় আৰু লগতে কালাৰটোও ধুনীয়া হয়। এতিয়া পিঠাগুড়িখিনিত কাটি লোৱা গুড়খিনি দি দিছোঁ আৰু খুব ভালদৰে সানি ল'ম হাতেৰে যাতে ভালকৈ মিক্স হৈ যায়। আৰু এচিকুট নিমখ দি দিছোঁ, তেতিয়া টেষ্টটো বেলেঞ্চ হ'ব। আৰু ইয়াত মই বেকিং চ'ডা বা বেকিং পাউডাৰ একো ব্যৱহাৰ কৰা নাই। আমি এনেদৰে বনাওঁ এই পিঠাটো। এইদৰে মোহাৰি মোহাৰি ভালদৰে সানি ল'ব, তেতিয়া ধুনীয়াকৈ মিক্স হৈ যাব। এতিয়া অলপ অলপকৈ ঠাণ্ডা পানী দি পিঠাগুড়িখিনি সানি ল'ম। আটা যিদৰে সানো ঠিক তেনেদৰে ডো এটা কৰিব লাগিব, বহুত বেছি ঢিলা হ'লে নহ'ব, সেইকাৰণে পানী যোগ কৰোঁতে সাৱধানে দিব। এয়া মই অলপ অলপকৈ পানী দি ডোটো বনাই লৈছিলোঁ, কিন্তু বহুত কোমল হৈছে, চাওক ওপৰৰ পৰা দি দিছোঁ পৰি গৈছে। এনেকুৱা হ'লে নহ'ব, পিঠাৰ শ্বেপ দিবলৈ অসুবিধা হ'ব, সেইকাৰণে মই আৰু দুচামুচ পিঠাগুড়ি যোগ কৰি দিছোঁ আৰু আকৌ এবাৰ সানি লৈছোঁ গোটেইখিনি। গতিকে আপোনালোকৰো যদি এনেদৰে ঢিলা হৈ যায় তেতিয়াহ'লে আকৌ অকণমান পিঠাগুড়ি দি সানি ল'ব। এয়া মই ভালদৰে সানি ল'লোঁ, এইবাৰ জোখটো সঠিকমতে হৈছে। এয়া মই ওচৰৰ পৰা আপোনালোকক দেখুৱাই দিছোঁ, এনেকুৱা ধৰণৰ হ'ব লাগে, তেতিয়া পিঠাকেইটা শ্বেপ দিওঁতে সুবিধা হয়। বেছি যদি আমি ঢিলা কৰোঁ তেতিয়া শ্বেপ দিবলৈও সুবিধা হয়, লগতে তেলত দিয়াৰ পিছত ফাটি ফাটি যায়, সেইকাৰণে এই জোখটো ৰাখিব। এতিয়া পিঠাগুড়িৰ মিশ্ৰণখিনি আমি 10-15 মিনিটমানৰ কাৰণে ঢাকি ৰাখি দিম আৰু এইখিনি সময়তে পুৰখিনি ৰেডি কৰি ল'ম। পুৰৰ কাৰণে মই তিল আৰু গুড়েই ব্যৱহাৰ কৰিম, যদি আপোনালোকে ইচ্ছা কৰে নাৰিকল আৰু গুড়ো দিব পাৰে। এয়া অলপ গুড় মিহিকৈ চকলিয়াই ল'লোঁ আৰু তাতে গুড়ি কৰি লোৱা তিল যোগ কৰি দিছোঁ। এতিয়া দুয়োটা সামগ্ৰী খুব ভালদৰে মিহলি কৰি ল'ম। আচলতে সুতুলি পিঠাকেইটাৰ কাৰণে ইমানখিনি পুৰৰ প্ৰয়োজন নাই, অকণমান হ'লেই হয়, কিন্তু তিল পিঠাৰ কাৰণে লগতে সানি ল'লোঁ। এয়া এনেদৰে ভালকৈ সানি লৈছোঁ। গতিকে তিল পিঠা বনাওঁতে যদি কেতিয়াবা তিল গুড়ৰ মিশ্ৰণ বাঢ়ি যায় তেতিয়াও আপোনালোকে এই পিঠাটো প্ৰস্তুত কৰিব পাৰে। এয়া পিঠাকেইটা ভাজিবৰ কাৰণে কেৰাহীত অলপ মিঠাতেল দি গৰম হ'বলৈ দি থৈছোঁ, গেছৰ ফ্লেমটো কমাই ৰাখিছোঁ আৰু এইখিনি সময়তে মই পিঠাৰ শ্বেপকেইটা দি ল'ম। আচলতে এই পিঠাটো বনাওঁতে দুগৰাকী হ'লে বেছি ভাল হয়, এগৰাকীয়ে শ্বেপ দি যাব লাগে আৰু এগৰাকীয়ে ভাজি যাব লাগে, তেতিয়া বেছি সুবিধা হয়। কাৰণ এই পিঠাটো শ্বেপ দিয়াৰ পিছত থৈ দিলে মেল খাই গুচি যায়, সেইকাৰণে লগে লগে বনাই ভাজি যাবলৈ পাব লাগে। এয়া চাওক এনেদৰে অকণমান লৈ গোল কৰি এইদৰে চেপেটা কৰি লৈছোঁ। তাৰপিছতে তিল গুড়ৰ মিশ্ৰণখিনি অলপ দি এনেকৈ ভাজ কৰি চিল কৰি দিব। একেবাৰে সহজ বনাবলৈ, দুটামান বনালে আপোনালোকে নিজেই গম পাব। এনেদৰে সুতুলিটোৰ নিচিনা কৰি দিব আৰু এয়া আমাৰ এটা পিঠা হৈ গ'ল। এতিয়া এইটো তেলত দি দিম। আৰু এটা মই বনাই দেখাইছোঁ। এইদৰে অলপ মিশ্ৰণ লৈ হাতৰ তলুৱাৰ মাজত গোল কৰি চেপেটা কৰি দিব। এনেদৰে আপোনাৰ যিদৰে সুবিধা হয় তেনেদৰে চেপেটা কৰিব আৰু তাৰপিছতে তিল গুড়ৰ মিশ্ৰণখিনি মাজত সুমুৱাই এইদৰে ভাজ কৰি চিল কৰি দিব আৰু এনেদৰে সুতুলি আকাৰ দিব। এইদৰে বহুত বেছি হেঁচি দিব নালাগে। এয়া আৰু এটা পিঠা মই বনাই দেখালোঁ। এতিয়া এইটো
তেলত দি দিম। আৰু গেছৰ ফ্লেমটো কমাই ৰাখিব, কম জুইতে পিঠাকেইটা ভাজি ল'ব, মাজে মাজে লুটিয়াই দিব। অলপ সময় পিছতে দেখিব পিঠাকেইটা খুব ধুনীয়াকৈ ফুলি আহিব। গেছৰ ফ্লেমটো বহাই নাৰাখিব, কাৰণ ইয়াত গুড় দিয়া আছে যিহেতু সোনকালে ৰঙচুৱা হৈ আহে, কিন্তু ভিতৰখন নিসিজিব। এয়া মই এনেকৈ পিঠাকেইটাৰ এফালে শ্বেপ দি আছোঁ আৰু এটা ছাইডে ভাজি আছোঁ। মাজে মাজে চাই থাকিব লাগে পিঠাকেইটা, নহ'লে এটা ছাইডে বেছিকৈ সিজাই থাকিলে জ্বলি যাব। এইদৰে গোটেই পিঠাখিনি বনাই ল'ম। এয়া প্ৰথমতে দিয়া পিঠাকেইটা, দেখিছে খুব ধুনীয়াকৈ ফুলি আহিছে। এইকেইটা প্ৰায় সিজিলেই আৰু ৰঙচুৱাও হৈ আহিল। এতিয়া এইকেইটা মই কাঢ়ি ৰাখিম। এনেদৰে গোটেই পিঠাকেইটা ভাজি ল'ম, কম জুইত ৰঙচুৱা হোৱালৈকে ভাজি ল'ব। এইদৰে টিচু পেপাৰ এখনত নমাই ৰাখিছোঁ যাতে এক্সট্ৰা তেলখিনি শুহি লয়। এয়া এই দুটা পিঠা হৈ গ'ল, বাকী দুটা আৰু অকণমান ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। এয়া মই কেইটামান পিঠা কাঁহী এখনলৈ উলিয়াই ল'লোঁ আৰু এই পিঠাটো গৰম হৈ থাকোঁতে বাহিৰটো টান হৈ থাকে, ঠাণ্ডা হৈ গ'লেহে কোমল হৈ যায়। এয়া চাওক, মই এটা পিঠা ভাঙি দেখাইছোঁ। খাবলৈ সঁচাকৈ খুবেই ভাল লাগে। আপোনালোকে যদি আগতে এনেদৰে বনোৱা নাই, এইবাৰ বিহুত বনাই চাব। ৰেচিপিটো চাই ভাল লাগিলে যদি লাইক কৰিব, লগতে শ্বেয়াৰ কৰিব। চেনেলটো যদি প্ৰথমবাৰ কাৰণে চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব, কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল অপশ্যনটো টিপি থ'ব, তেতিয়াহে আগলৈ যি ভিডিঅ' দিওঁ ন'টিফিকেশ্যনবোৰ আপুনি পাই থাকিব। পুনৰ লগ পাম নতুন ৰেচিপিৰ সৈতে। ভিডিঅ'টো সম্পূৰ্ণৰূপে চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।